মহিলাৰ বাবে লৈছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ। বিশেষকৈ যিসকলে অৰুণোদয় আঁচনি লাভ কৰা নাই তেওঁলোকৰ বাবে এটা ভাল খবৰ, কিয়নো নতুনকৈ 2.5 লাখ মহিলাই লাভ কৰিব অৰুণোদয় আঁচনি। বিশেষকৈ ৰেচন কাৰ্ড থকা প্ৰতিগৰাকী মহিলাই অৰুণোদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। ইয়াৰ বাবে আপুনি কেনেদৰে আবেদন কৰিব বা কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব লৈছো তাৰ সবিশেষ। অৰুণোদয় আঁচনিৰ লাখ লাখ মহিলাৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ। অৰুণোদয় আঁচনিক লৈ এই ডাঙৰ খবৰ লৈ অহা হৈছে মহিলাসকলৰ বাবে। অৰুণোদয় আঁচনিত নতুনকৈ অন্তৰ্ভুক্ত হ'ব 2,50,000 লোক। নতুনকৈ 2.5 লাখ লোকে অৰুণোদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব আৰু ৰেচন কাৰ্ড লাভ কৰা প্ৰতিগৰাকী মহিলাই লাভ কৰিব অৰুণোদয় আঁচনি। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীয়ে লাভ কৰিব প্ৰধানমন্ত্ৰী বীমা সুবিধা আঁচনি। যিসকল অৰুণোদয় আঁচনিৰ হিতাধিকাৰী তেওঁলোকে প্ৰধানমন্ত্ৰী বীমা সুবিধাৰ আঁচনি লাভ কৰিব। এই আঁচনিৰ বাবে বাজেটত ধাৰ্য কৰা হৈছে 3,000 কোটি টকা। মহিলাসকলৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ। সৰ্বমুঠ 30 লাখ লোকে লাভ কৰিব অৰুণোদয় আঁচনি। কিদৰে কৰিব লাগিব আবেদন? যিহেতু অৰুণোদয় আঁচনি লাভ কৰিব নতুনকৈ 2,50,000 লোকক অন্তৰ্ভুক্ত কৰা হ'ব, তেনেস্থলত আপুনি কিদৰে আবেদন কৰিব? আবেদন কৰাৰ বাবে লাগিব আপোনাৰ আধাৰ কাৰ্ড, ৰেচন কাৰ্ড, এইসমূহ নথি পত্ৰ আপোনাৰ প্ৰয়োজন হ'ব। আপোনাৰ আধাৰ কাৰ্ডখন, আপোনাৰ ৰেচন কাৰ্ডখন প্ৰয়োজন হ'ব, আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত আপোনাৰ বেংক পাছবুকখন প্ৰয়োজন হ'ব আবেদনৰ বাবে। প্ৰপত্ৰ পূৰণৰ সময়ত আপুনি অত্যন্ত সাৱধান হৈ পূৰণ কৰিব লাগিব যাতে ভুল নহয়, সেইটো আপুনি লক্ষ্য ৰাখিব। কিয়নো ভুল হ'লে আপোনাৰ প্ৰপত্ৰখন বাতিল হ'ব পাৰে। সেয়েহে আবেদনখন আপুনি যেতিয়া আবেদন কৰিব বা প্ৰপত্ৰখন যেতিয়া পূৰণ কৰিব তেতিয়া আপুনি অত্যন্ত সাৱধান হ'ব, কিয়নো নতুনকৈ যিহেতু অৰুণোদয় আঁচনি অন্তৰ্ভুক্ত হ'ব 2,50,000 লোক আৰু যিসকলে অৰুণোদয় আঁচনি লাভ কৰা নাই তেওঁলোকৰ বাবে ডাঙৰ খবৰ। অৰুণোদয় আঁচনি লাভ নকৰা সৰ্বমুঠ 30 লাখ লোকে অৰুণোদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। আনহাতে যিসকলে ৰেচন কাৰ্ড লাভ কৰিছে, ৰেচন কাৰ্ড লাভ কৰা প্ৰতিগৰাকী মহিলাই লাভ কৰিব অৰুণোদয় আঁচনি। আৰু কেৱল অৰুণোদয় আঁচনিয়ে নহয়, অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে প্ৰধানমন্ত্ৰী বীমা সুবিধা আঁচনিও লাভ কৰিবলৈ সক্ষম হ'ব। আৰু বাজেটত যিটো ইয়াৰ বাবে ধাৰ্য কৰা হৈছে 3,000 কোটি টকা ইতিমধ্যে ধাৰ্য কৰা হৈছে বাজেটত এই আঁচনিৰ বাবে। গতিকে লাখ লাখ মহিলাসকলৰ বাবে নিশ্চয়কৈ ভাল খবৰ। প্ৰতিগৰাকী মহিলাই এতিয়াৰ পৰা অৰুণোদয় আঁচনি লাভ কৰিব লাগিব। যিহেতু মহিলা সকলৰ বাবে এই বিশেষ সুবিধা লৈ অহা হৈছে বা এই বিশেষ আঁচনিৰ ব্যৱস্থা কৰা হৈছে যাতে মহিলাসকলে স্বনিৰ্ভৰশীল হ'ব পাৰে বা নিজৰ প্ৰয়োজনীয় বস্তুখিনি যাতে তেওঁলোকে নিজেই প্ৰয়োজনীয়খিনি যাতে নিজে পূৰণ কৰিব পাৰে। বিশেষকৈ মহিলাসকলৰ বাবে যিহেতু এই বিশেষ সুবিধা লৈ অহা হৈছে, তেনেস্থলত লাখ লাখ মহিলাই এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। অৰুণোদয় আঁচনি লাভ কৰিব প্ৰতিগৰাকী মহিলাই অৰুণোদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। আৰু যিসকলে অৰুণোদয় লাভ কৰা নাই এতিয়ালৈ তেওঁলোকে লাভ কৰিব নতুনকৈ, যিহেতু অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে প্ৰায় 2.5 লাখ লোক। 2,50,000 লোকে লাভ কৰিব অৰুণোদয় আঁচনি। আৰু ৰেচন কাৰ্ড যিসকলে লাভ কৰিছে, ৰেচন কাৰ্ড লাভ কৰা প্ৰতিগৰাকী মহিলাই অৰুণোদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। আৰু যিসকল অৰুণোদয় আঁচনিৰ হিতাধিকাৰী আছে, অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে প্ৰধানমন্ত্ৰী বীমা সুবিধা আঁচনিও লাভ কৰিব। আৰু এই আঁচনিৰ বাবে যিহেতু বাজেটত 3,000 কোটি টকা ধাৰ্য কৰা হৈছে, তেনেস্থলত প্ৰতিগৰাকী মহিলাই অৰুণোদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। আৰু ইয়াৰ বাবে আপোনাক যেতিয়া আপুনি আবেদন কৰিব অৰুণোদয় আঁচনিৰ বাবে তেতিয়া আপোনাক কিছু নথি পত্ৰৰ প্ৰয়োজন হ'ব। এইসমূহ নথি পত্ৰৰ জৰিয়তে আপুনি অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। আৰু আবেদন কৰাৰ বাবে আপোনাক প্ৰয়োজন হ'ব আপোনাৰ আধাৰ কাৰ্ডখন, আপোনাৰ যিখন আধাৰ কাৰ্ড আছে সেইখন আপোনাৰ প্ৰয়োজন হ'ব, আপোনাৰ ৰেচন কাৰ্ডখন প্ৰয়োজন হ'ব। কিয়নো ৰেচন কাৰ্ড থকা প্ৰতিগৰাকী মহিলাই যিহেতু অৰুণোদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব, তেনেস্থলত আপোনাৰ আধাৰ কাৰ্ডখন, আপোনাৰ ৰেচন কাৰ্ডখন ইয়াৰ বাবে প্ৰয়োজন হ'ব। লগতে আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত বেংক পাছবুক, আপোনাৰ যিখন বেংক পাছবুক সেই পাছবুকখন কিন্তু আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত হ'ব লাগিব বা লিংক থাকিব লাগিব। আৰু এইসমূহ নথি পত্ৰ আপোনাৰ প্ৰয়োজন হ'ব যেতিয়া আপুনি অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিব। আৰু এই প্ৰপত্ৰ পূৰণৰ সময়ত আপুনি অত্যন্ত সাৱধান হৈ পূৰণ কৰিব লাগিব যাতে কোনো ধৰণৰ ভুল নহয়, তাৰ প্ৰতি আপুনি লক্ষ্য ৰাখিব। কিয়নো যদিহে ভুল হয় তেন্তে আপোনাৰ এই প্ৰপত্ৰখন বাতিলো হ'ব পাৰে। সেয়েহে যি সময়ত বা যেতিয়া আপুনি এই প্ৰপত্ৰ পূৰণ কৰিব অৰুণোদয় আঁচনিৰ বাবে সেই সময়ত আপুনি অত্যন্ত সাৱধান হ'ব আৰু সাৱধানেৰে আপুনি অৰুণোদয় আঁচনিৰ এই প্ৰপত্ৰখন পূৰণ কৰিব। আৰু সৰ্বমুঠ 30 লাখ লোকে এই অৰুণোদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। উঠাৰ ওপৰত এতিয়াৰ পৰা প্ৰতিগৰাকী মহিলাই অৰুণোদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। অৰুণোদয় আঁচনিৰ জৰিয়তে প্ৰতিমাহে 1,250 টকাকৈ লাভ কৰিব মহিলাসকলে। যিহেতু মহিলাসকলৰ বাবে এই বিশেষ ব্যৱস্থা কৰা হৈছে বা এই আঁচনিৰ প্ৰৱৰ্তন কৰা হৈছে বিশেষকৈ মহিলাসকলৰ বাবে, তেওঁলোকে যাতে আত্মনিৰ্ভৰশীল হ'ব পাৰে বা নিজৰ প্ৰয়োজনখিনি যাতে তেওঁলোকে নিজে পূৰণ কৰিব পাৰে, তাৰ বাবে মহিলাসকলক লৈ যিহেতু এই বিশেষ আঁচনিৰ ব্যৱস্থা কৰা হৈছে, যি আঁচনিৰ জৰিয়তে প্ৰতিমাহে
দহ তারিখে মহিলাসকলে অরুদয় আঁচনিৰ ধন লাভ কৰিবলৈ সক্ষম হৈছে বা 1250 টকা লাভ কৰিবলৈ সক্ষম হৈছে। তেনেস্থলত এতিয়াৰে পৰা নতুনকৈও যিহেতু আৰু বহু মহিলা অন্তৰ্ভুক্ত হ'ব বা হিতাধিকাৰী হ'ব অৰুদয় আঁচনিৰ আৰু নতুনকৈ 2,50,000 মহিলাই লাভ কৰিব অৰুদয় আঁচনি। সমান্তৰালকৈ যিহেতু নতুনকৈ ৰেচন কাৰ্ড বহু মহিলাই লাভ কৰিবলৈ সক্ষম হৈছে, নতুনকৈ যি ৰেচন কাৰ্ড বিতৰণ কৰা হৈছিল ৰেচন কাৰ্ড বিতৰণৰ পিছতে যিহেতু বহু মহিলাই লাভ কৰিছে নতুনকৈ ৰেচন কাৰ্ড, তেনেস্থলত যিসকল মহিলাই ৰেচন কাৰ্ড লাভ কৰিছে বা যিসকল ৰেচন কাৰ্ডৰ হিতাধিকাৰী প্ৰতিগৰাকী মহিলাই এতিয়াৰে পৰা অৰুদয় আঁচনি লাভ কৰিব। পূৰ্বে যিসকলৰ ৰেচন কাৰ্ড আছিল কিন্তু অৰুদয় আঁচনি নাছিল তেওঁলোকেও এতিয়াৰে পৰা অৰুদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। মুঠৰ ওপৰত আপোনাৰ যদি ৰেচন কাৰ্ড আছে তেন্তে আপুনি লাভ কৰিব অৰুদয় আঁচনি। যিহেতু মহিলাসকলৰ বাবে এই বিশেষ সুবিধা লৈ অহা হৈছে আৰু ইয়াৰ বাবে ইতিমধ্যে বাজেটত 3,000 কোটি টকা ধাৰ্য কৰা হৈছে। আৰু কেৱল অৰুদয় আঁচনি বুলিয়েই নহয়, অৰুদয় আঁচনিৰ যিসকল হিতাধিকাৰী আছে বা অৰুদয় আঁচনিৰ যিসকল লাভ কৰিব তেওঁলোকে প্ৰধানমন্ত্ৰী বীমা সুবিধা আঁচনিও লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে সেইসকল মহিলাই প্ৰধানমন্ত্ৰী বীমা সুবিধা আঁচনি লাভ কৰিব। সমান্তৰালকৈ যিসকলৰ ৰেচন কাৰ্ড আছে তেওঁলোকেও অৰুদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। মুঠৰ ওপৰত এতিয়াৰে পৰা ৰেচন কাৰ্ড লাভ কৰা বা ৰেচন কাৰ্ড থকা প্ৰতিগৰাকী মহিলাই এই অৰুদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। নতুনকৈ 2,50,000 লোকক অন্তৰ্ভুক্ত কৰা হ'ব বা হিতাধিকাৰীক অন্তৰ্ভুক্ত কৰা হ'ব অৰুদয় আঁচনিৰ অধীনত। তেনেস্থলত এই আঁচনিৰ বাবে যি 3,000 কোটি টকা ধাৰ্য কৰা হৈছে সেই 3,000 কোটি টকা যিটো ইতিমধ্যে যিহেতু ধাৰ্য কৰা হৈছে আৰু সৰ্বমুঠ 30,00,000 লোকে যিহেতু অৰুদয় আঁচনি লাভ কৰিব, তেনেস্থলত লাখ লাখ মহিলাৰ বাবে নিশ্চয়কৈ এইটো এটা ভাল খবৰ যে অৰুদয় আঁচনিৰ পৰা যিসকল মহিলাই বঞ্চিত হৈ আছে বা অৰুদয় আঁচনি যিসকল মহিলাই লাভ কৰা নাছিল তেওঁলোকেও এতিয়াৰ পৰা অৰুদয় আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব। আজি মই এই কথা জনাবলৈ পাই সুখী হৈছোঁ যে এই আঁচনিৰ অধীনত এই বৰ্ষত আমাৰ চৰকাৰে প্ৰায় 2,50,000 অতিৰিক্ত হিতাধিকাৰীক সামৰি লোৱাৰ সিদ্ধান্ত লৈছে। ইয়াৰ ফলত ৰাজ্যখনত সর্বাধিক 30,00,000ৰো অধিক পরিয়াল অরুণোদয় আঁচনিৰ জৰিয়তে লাভান্বিত হব। চৰাইদেউ আৰু বিশ্বনাথ জিলাত পাইলট ভিত্তিক অরুণোদয়ৰ সৈতে ৰেচন কাৰ্ড সংলগ্নকৰণৰ দ্বাৰা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ সকলো হিতাধিকাৰী পৰিয়ালে অরুণোদয় আঁচনিৰ আওতালৈ অনাৰ দিশত প্ৰয়াস চলাম। অভাৱগ্ৰস্তসকলৰ জীৱন যাত্ৰা অধিক সুচল কৰাৰ বাবে চৰকাৰে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা আৰু প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ অধীনত অৰুণোদয় হিতাধিকাৰীসকলক বীমা প্ৰদানৰ বিষয়েও বিবেচনা কৰিব। মই এই আঁচনিৰ বাবে বাজেটত 3,800 কোটি টকা ধাৰ্য কৰিছোঁ। আজি মই এই কথা জনাবলৈ পাই সুখী হৈছোঁ যে এই আঁচনিৰ অধীনত এই বৰ্ষত আমাৰ চৰকাৰে প্ৰায় 2,50,000 অতিৰিক্ত হিতাধিকাৰীক সামৰি লোৱাৰ সিদ্ধান্ত লৈছে। ইয়াৰ ফলত ৰাজ্যখনত সৰ্বাধিক 30,00,000ৰো অধিক পৰিয়াল অৰুণোদয় আঁচনিৰ জৰিয়তে লাভান্বিত হ'ব। চৰাইদেউ আৰু বিশ্বনাথ জিলাত পাইলট ভিত্তিক অৰুণোদয়ৰ সৈতে ৰেচন কাৰ্ড সংলগ্নকৰণৰ দ্বাৰা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ সকলো হিতাধিকাৰী পৰিয়ালে অৰুণোদয় আঁচনিৰ আওতালৈ অনাৰ দিশত প্ৰয়াস চলাম। অভাৱগ্ৰস্তসকলৰ জীৱন যাত্ৰা অধিক সুচল কৰাৰ বাবে চৰকাৰে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা আৰু প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ অধীনত অৰুণোদয় হিতাধিকাৰীসকলক বীমা প্ৰদানৰ বিষয়েও বিবেচনা কৰিব। মই এই আঁচনিৰ বাবে বাজেটত 3,800 কোটি টকা ধাৰ্য কৰিছোঁ। আজি মই এই কথা জনাবলৈ পাই সুখী হৈছোঁ যে এই আঁচনিৰ অধীনত এই বৰ্ষত আমাৰ চৰকাৰে প্ৰায় 2,50,000 অতিৰিক্ত হিতাধিকাৰীক সামৰি লোৱাৰ সিদ্ধান্ত লৈছে। ইয়াৰ ফলত ৰাজ্যখনত সৰ্বাধিক 30,00,000ৰো অধিক পৰিয়াল অৰুণোদয় আঁচনিৰ জৰিয়তে লাভান্বিত হ'ব। চৰাইদেউ আৰু বিশ্বনাথ জিলাত পাইলট ভিত্তিক অৰুণোদয়ৰ সৈতে ৰেচন কাৰ্ড সংলগ্নকৰণৰ দ্বাৰা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ সকলো হিতাধিকাৰী পৰিয়ালে অৰুণোদয় আঁচনিৰ আওতালৈ অনাৰ দিশত প্ৰয়াস চলাম। অভাৱগ্ৰস্তসকলৰ জীৱন যাত্ৰা অধিক সুচল কৰাৰ বাবে চৰকাৰে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা আৰু প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ অধীনত অৰুণোদয় হিতাধিকাৰীসকলক বীমা প্ৰদানৰ বিষয়েও বিবেচনা কৰিব। মই এই আঁচনিৰ বাবে বাজেটত 3,800 কোটি টকা ধাৰ্য কৰিছোঁ। আজি মই